নিচিনা এটা ফল আছে এইটো এদিন দেখাম যদি পাৰো আপোনালোক ত' ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি বেয়া লাগে আপোনালোকক তেন্তে আনচাবসক্ৰাইব কৰি দিব কাৰণ আপোনালোকৰ সিদ্ধান্ত এইটো চূড়ান্ত সিদ্ধান্ত হয়নে ত' আৰু এই ঘণ্টিটো বজাবলৈ নাপাহৰিব ত' ৰাইজ এইবাৰ পানী আকৌ বাঢ়ি আছে অস্তে অস্তে চাওকচোন আপোনালোকে এইয়া অস্ত্ৰস্ত্ৰে আকৌ এই কলং নৈত ভৰি গৈ আছে ত' পানীবিলাক এনেকৈ ভিতৰফালে সোমাই আহি আছে ভিতৰৰ ফালে চাওক ত' এই পানীৰ সময়ত আপোনালোকে পানী গৰম কৰি খাওক গম পাইছেনে পেটৰ বেমাৰ নহয় বহুত বেয়া ভাইৰাছ হয় পানী বইল কৰি ফিল্টাৰ কৰি খাবলৈ চেষ্টা কৰক গম পাইছেনে নাই আৰু আগৰ পৰাই কেয়াৰফুলি হৈ থাকক তো এ চাহ কলং ন এইটো আগত দেখা পাইছে এইটো নাওটো কেনেকৈ মানে ধাৰে তেতিয়া নাওখনক টানি লৈ গৈ আছে দেখা পাইছে তাৰ আগত এইটো দেখা পাইছে এইটো দীঘাৰু ফিল্ড হয় দিগাৰু ফিল্ডত পানী সোমাইছে যোনটো দিগাৰু পিকনিক স্পেট হয় পিকনিক খোৱা হয় তাতে তো ইয়াতে ৰাজধানী হোৱাৰ কথা আছিল গম পাইনে আপোনালোকে আমাৰ অসমৰ ৰাজধানী হোৱাৰ কথা আছিল এতিয়াও আছে তাতে সেই চাইনবোৰ্ড তো ইয়াতে ডেকাহঁতে জাল পাতিছে এইয়া জাল ইয়াতে বহুত ডাঙৰ ডাঙৰ মাছ পায় গম পাইছেনে এই বাৰ কেজি তেৰ কেজি চাক নাওখন কিমান দূৰ পাই গলে ক'ত আছিল ক'ত গৈ পালে চাইছেনে কাৰেণ্ট পানী সাঁতুৰিব নাজানিলে আপোনালোকক হেলনীয়া ঠাইত লগাব লাগে এই গছতো গম পাইছে নে বহুত শিপা ই ধৰি ৰখাৰ ক্ষমতা বহুত ইয়াৰ শিপাৰ গম পাইছে বহুত মাটি ধৰি ৰাখে ত' ৰাস্তাৰ চাইডে চাইডে থকা এই গছবোৰ চাক কি ধুনীয়াকে মাটি ৰাখি ধৰি ৰাখে ত' এই গছবোৰ নাকাটিব পাৰিলে ধুৱক ৰাস্তাৰ চাইডে আৰু এনেকুৱা দুপৰি এইফালে এইটো আপোনাৰ বৰা পানী একদম শ্বিলং যাই পাইছে এইফালে দীঘাৰু নদীত কলম পাৰ ডিব্ৰুগড় আপাৰ চমৰ ফালে গৈছে সেইটো পাৰে দীঘাৰু পিকনিক স্পটত যাম একদিন পানী চানী কমিলে গম পাইছেনে ত' আৰু এইফালে শ্বিলং আৰু বৰা পানীৰ ফালে পানী গৈছে তো এই জেগাখিনি কোনোবাই যদি চিনি পোৱা মোক কমেণ্ট কৰিবা আৰু মোৰ ভিডিঅ'টো ভাল লাগিলে তো ছাবস্ক্ৰাইব আৰু যদি বেয়া লাগে আনচাবস্ক্ৰাইব কৰি দিবা বাই বা